Hello everyone, মই ৰশ্মি আকৌ আহিলো আপোনালোকৰ মাজলৈ এটা নতুন ভিডিও লৈ। আজি ইভিনিং ভাবিলো কি খাও, ভোকো লাগিছিল সেই কাৰণে ভাবিলো এটা সুজিৰ পেনকেককে বনাও। ৰেচিপিটো অৱশ্যে মই ইউটিউবৰ পৰা চাইহে বনাব লৈছো। প্ৰথমবাৰৰ বাবে বনাম, কেনেকা হয় নাজানো, ভাবিলো আপোনালোকৰ আগতো শেয়াৰ কৰো। ইয়াৰ কাৰণে লৈছো মই অলপ সুজি আৰু চেনি, তাৰ পাছতে আৰু অলপ লৈছো মই গাখীৰ। এতিয়া সকলোবোৰ বস্তু মই ভালদৰে মিক্স কৰি লম। চেনি আৰু সুজিটো যেহেতু অলপ ডাঙৰ ডাঙৰ থাকে সেই কাৰণে মই মিক্সি গ্ৰাইণ্ডাৰত আকৌ এবাৰ ভালদৰে গ্ৰাইণ্ডিং কৰি লম। তাৰ পাছতে মই এতিয়া গ্ৰাইণ্ড কৰা হৈ গ'ল। এতিয়া মই ইয়াত দিছো বেকিং পাউডাৰ আৰু অলপ দিম নিমখ। এতিয়া আকৌ ভালদৰে মিহলি কৰি লম, তাৰ পাছতে কেক বনাব পাৰিম। ভালদৰে চাই ল'ব লাগিব কিমানটো জোখত আমি বনাব পাৰিম, আৰু তাত মোৰ অলপ ডাঠ হোৱাৰ কাৰণে মই আৰু অলপ গাখীৰ দি দিছোঁ আৰু এতিয়া বনাব পাৰিম। ইমানলৈকে ভিডিঅ'টো ভালে আছিলে, কিন্তু আপোনালোকৰ আগত বনাই দেখাবলৈহে মোৰ ভয় লাগিছে, কাৰণ এইবিলাক বস্তু মোৰ হাতত সুন্দৰ হৈ নুঠে কিয় জানো। খাবলৈ অৱশ্যে ভালেই হয়, কিন্তু ভালদৰে ধুনীয়া দেখাকৈ মই বনাবলৈ নাজানো। যেনে ধৰক পিঠা পনা আৰু মিঠাই এই ধৰণৰ বস্তুবোৰ, বেলেগ ধৰণৰ খাদ্যবোৰ অৱশ্যে মোৰ হাতত সুন্দৰ হৈ উঠে। এই ধৰণৰ ভিডিঅ'বোৰ মই আপোনালোকলৈ সেইকাৰণে আগ নবঢ়াওঁ, দেখিবৰ কাৰণে যে বেয়া হয়। এয়া দেখিছেনে, তলৰফালে ক'লা হৈ গ'ল। খাবলৈ বা কেনেকুৱা হয়, তথাপিতো প্ৰথমবাৰৰ বাবে বনাইছোঁ। খাই চাম আৰু খাই চাই আপোনালোকক জনাম কেনেকুৱা লাগে। আৰু প্ৰথমবাৰৰ বাবে বনোৱাৰ বাবে হয়তো এনেকুৱা হৈছে, আকৌ যেতিয়া নেক্সট বনাম তেতিয়া হয়তো ভাল হ'ব। মোৰ ভিডিঅ'টো চাই আপোনালোকে কিন্তু বেয়া নাপাব দেই। হ'ব লাগিছিলে এনেকুৱা ধৰণৰ কেক কেইটা, আৰু মোৰ হাতত পৰি হ'লগৈ কেনেকুৱা ধৰণৰ জানেনে, এনে ধৰণৰ। অৱশ্যে খাবলৈ বেয়া হোৱা নাছিলে দেই, বিৰাট ভাল হৈছিলে। আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত। আজিলৈ আহিছোঁ, বাই।